নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকৰ মাজলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো টিপি দিয়ক। বলক আমি আজিৰ ভিডিঅ'টি চাই লওঁ। চাওক বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ অসম চৰকাৰৰ যি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম হৈছিল, ইয়াৰে যি গ্ৰেড ফ'ৰ এক্সামটোৰ যিহেতু ৰিজাল্ট ইতিমধ্যে দিলে আৰু দ্বিতীয় পৰ্যায়ৰ কাৰণে বহুসংখ্যক প্ৰাৰ্থীক ছিলেক্ট কৰিলে। আৰু চাওক আজি আমি চাওঁ চাওক অসম চৰকাৰৰ চতুৰ্থ বৰ্গৰ লিখি পদবিলাকত দ্বিতীয় পৰ্যায়ৰ বাবে নিৰ্বাচিত হোৱা প্ৰাৰ্থীসকলৰ চাকৰি পোৱাৰ সম্ভাৱনা কিমান আমি চাওঁ হওক। চাওক বন্ধু বান্ধৱীসকল, আমাৰ যিটো এডভাৰ্টাইজমেণ্ট আছিল, চাওক এডভাৰ্টাইজমেণ্টৰ মতে 1:2 অনুপাতত চাকৰি প্ৰত্যাশীসকলক দ্বিতীয় পৰ্যায়ৰ বাবে নিৰ্বাচিত কৰা হৈছে। চাওক প্ৰত্যেকটো পদৰ বিপৰীতে দুজনকৈ চাকৰি প্ৰত্যাশী দ্বিতীয় পৰ্যায়ৰ বাবে নিৰ্বাচিত কৰা হৈছে। আৰু চাওক ইয়াৰে আমি জানো যে ইয়াৰে ভালেসংখ্যকে দুয়োটা পৰীক্ষাতে পাছ কৰিছে। ইয়াৰে বহুসংখ্যকে ক্লাছ 8 পাছৰ যিটো গ্ৰেড 4 পোষ্ট সেই পোষ্টটো পাছ কৰিছে, আৰু লগতে চাওক মেট্ৰিক পাছৰ যিটো পোষ্ট আছিলে ৰিড আপ টু ক্লাছ 10 সেই পোষ্টটো দুয়োটা পৰীক্ষাতে একেজন প্ৰাৰ্থীয়ে পাছ কৰিছে। কিন্তু চাওক দুয়োটা পৰীক্ষাতে পাছ কৰিলেও চাওক তেওঁ যদি ভাইভা যিটো আছে সেই ভাইভাটো যদি দুয়োটা পৰীক্ষাতে পাছ কৰে, কিন্তু তেওঁ এটা চাকৰিতহে যোগদান কৰিব পাৰিব। আৰু চাওক ভালেমান লোকে চাওক ভালেমান চাকৰি প্ৰত্যাশীসকলে চাওক যিসকলে গ্ৰেড 4 পাছ কৰিছে কিন্তু তেওঁলোক হাই ছেকেণ্ডেৰী পাছ হয়, যিহেতু তেওঁলোক হাই ছেকেণ্ডেৰী পাছ হোৱাৰ কাৰণে তেওঁলোকে গ্ৰেড 3 হাই ছেকেণ্ডেৰী পাছ লেভেল পোষ্টৰ কাৰণেও তেওঁলোক যোগ্য হয়। আৰু চাওক ভালেমান চাকৰি প্ৰত্যাশীয়ে এই গ্ৰেড 3 পদবিলাকতো আবেদন কৰিছে, আৰু আবেদন কৰাৰ পিছত চাওক পাছত তেওঁলোকে গ্ৰেড 3 যেতিয়া পাছ কৰিব, কিন্তু তেওঁলোকে এই তেতিয়া এই গ্ৰেড 4 যিটো পোষ্ট এই গ্ৰেড 4 পোষ্টটোত তেওঁলোকে চাকৰি কৰিবলৈ নিবিচাৰিব। তেওঁলোকে সাধাৰণতে গ্ৰেড 3 যদি পাছ কৰে, একদম ফাইনেল লিষ্টত যদি মেৰিট লিষ্টত তেওঁলোকৰ নাম আহে, তেতিয়া তেওঁলোকে এই গ্ৰেড 3 পোষ্টতহে তেওঁলোকে চাকৰি কৰিবলৈ বিচাৰিব। আৰু চাওক আৰু এটা কাৰণ চাওক যিসকলে ডিগ্ৰী পাছ কৰি গ্ৰেড 4 এক্সামটো পাছ কৰিছে তেওঁলোকৰ যিহেতু এডভাৰ্টাইজমেণ্টৰ মতে তেওঁলোক যোগ্য নহয়, সেইবাবে তেওঁলোক গ্ৰেড 4 পদকেইটাৰ কাৰণে নাকচ হ'ব। চাওক আমি এই কাৰণকেইটা যদি আমি অলপ বিশ্লেষণ কৰি চাওঁ, তেতিয়া আমি যদি চাওঁ তেতিয়া এই গ্ৰেড 4 চাওক যিসকল 8 পাছ বা 10 পাছ তেওঁলোকৰ মানে চাকৰি পোৱাৰ সম্ভাৱনাটো বহুত বাঢ়ি যায়। তেনেহ'লে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টি এইটোৱেই আছিল। আজিলৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰে আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটি ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটি টিপি দিয়ক। ধন্যবাদ। জয় অসম।